স্বাগতম জনাইছোঁ সকলোকে মোৰ আজি এই ভিডিঅ'টোলৈ আৰু আজি হঠাতে গৈ আছোঁ আঠখেলীয়া নামঘৰলৈ সেইবাবে ভাবিছোঁ আঠখেলীয়া নামঘৰৰ বিষয়ে কিছু কওঁ শ্ৰীশ্ৰী আঠখেলীয়া নামঘৰ নামাকৰণ নামঘৰ চৌপাশে থকা আঠটা কুৰিৰ পৰাই হৈছে ইয়াৰ পৰা আঠকুৰীয়া শব্দটিৰ উৎপত্তি হৈছিল মানুহৰ মুখে মুখে বাগৰি অহা আঠখেলীয়া ৰূপ ল'লে ষোল্লশ একাশী চনত আহোম ৰজা গদাপানীয়ে এই নামঘৰটো নিৰ্মাণ কৰোৱাইছিল যিহেতু আজি দেওবাৰ ভক্তৰ সমাগমো বহুত আৰু গৰম দিন যিহেতু বহুত গৰম পৰিছিল আমি শৰাই ভাগবোৰো লৈ লওঁ এয়া দোকানত সোমালোঁ আৰু শৰাই ভাগ লৈ কৰি আমি নামঘৰলৈ উলিয়াব পাৰিলোঁ এতিয়া ঘূৰি আহে নামঘৰৰ কথা লৈ ঊনৈছশ সত্তৰ চনৰ আগলৈকে এই অনুষ্ঠানভাগ নাম আছিল শ্ৰীশ্ৰী আঠখেলীয়া হৰি মন্দিৰ ঊনৈছশ সত্তৰ চনত বৈষ্ণৱ ধৰ্মৰ পন্থা অনুসৰি হৰি মন্দিৰ সলনি নামঘৰ শব্দটি সংযোগ কৰা হ'ল শ্ৰীশ্ৰী আঠখেলীয়া নামঘৰ নামেৰে নামাকৰণ কৰিলে আৰু ভাট মাহত নামঘৰলৈ লক্ষ্য সেৱকে আগমন হয় ইয়াত দৈনিক প্ৰসংগ মধ্যাহ্ন প্ৰসংগ বিয়লি প্ৰসংগ আৰু সন্ধ্যা প্ৰসংগ এই চাৰি প্ৰসংগ অনুষ্ঠিত হয় এতিয়া আহিলোঁ আমি চাকি জ্বলাবৰ কাৰণে এয়া চাকি জ্বলোৱা ঘৰ হয় আৰু ইয়াত দেখিছেই নহয় চাকি জ্বলাবৰ বাবে খুব কোনো ঠাই নাই ইয়াতেই গম পোৱা যায় যে ভক্তৰ সমাগম কিমান হৈছে সকলোৰে বাবে মংগল কামনা কৰি চাকি বন্তি জ্বলাই আনি আহিলোঁ নামঘৰৰ ফালে এয়া নামঘৰৰ দুই কাষে আছে দুখন শৰাই আৰু নামঘৰো কিমান ধুনীয়াকৈ মজাই ৰখা হৈছে আপোনালোক সকলোৱে নিশ্চয় দেখিছে আৰু এয়া নাম প্ৰসংগ হৈ আছে সেয়া শুনক প্ৰসংগ প্ৰায় সামৰিলেই তাৰপাছতে আমি নামঘৰৰ পৰা ওলাই আহি দেখিছোঁ বাবাক আৰু বাবাক চাই কৰি নামঘৰৰ বাবে ধুনীয়াকৈ চাই লৈছোঁ এয়া মোৰ মা দেউতা আৰু তাৰপাছতে আহিলোঁ আঠখিলে নামঘৰত থকা পুখুৰীভাগ চাবলৈ আৰু এয়া পুখুৰী চাই আছো পুখুৰীৰ চাইডতে আছে চাহ খোৱা ঘৰ কিবা এনেকুৱা ঘৰ আছে আৰু তাৰপাছতে আমি আহিলোঁ প্ৰসাদ ল'বৰ বাবে প্ৰসাদ লৈ কৰি আৰু আমি ৰৈ থকা নাই প্ৰসাদ কেইটামান খালোঁ আৰু ঘৰা ঘৰি ওলাইহে যাওঁ বুলি ভাবোঁ কাৰণ বহুত গৰম আৰু পটককৈ ওলাই অহা হৈছে যিহেতু বহুত কাম এইটোৱে আহিছোঁ সকলোকে আজিলৈ বিদায় দিছোঁ আৰু বাই